নমস্কাৰ এক বিশেষ খবৰ লৈ ষ্টুডিঅত মই সৌৰভ গাৰ্গ খবৰ অযোধ্যাৰ অযোধ্যাত পূৰ্ণগতিত চলিছে ৰাম মন্দিৰ নিৰ্মাণৰ কাম আৰু বিজেপি চৰকাৰৰ উদ্যোগত নিৰ্মাণ হৈ আছে ৰাম মন্দিৰ আৰু অহা বছৰৰ জানুৱাৰী মাহত মুকলি হ'ব বহু চৰ্চিত ৰাম মন্দিৰ আৰু এই ৰাম মন্দিৰ জানুৱাৰী মাহত মুকলি কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কিন্তু এই যে ৰাম মন্দিৰ নিৰ্মাণ হৈ আছে এই কামকাজ জনাব বিচাৰিছো কিছু তথ্য আমাৰ আহি পৰিছে পূৰ্ণগতিত চলিছে ৰাম মন্দিৰ নিৰ্মাণৰ কামকাজ এই পৰ্যন্ত বিশ্বৰ আটাইতকৈ বৃহৎ ধৰ্মীয় চহৰ বা ধৰ্মীয় স্থল বুলি কবলৈ গলে ভেটিকানক জনা যায় কিন্তু জানুৱাৰী মাহত যেতিয়া ৰাম মন্দিৰ মুকলি হ'ব তাৰ পিছত কিন্তু ভেটিকান চিটিক অতিক্ৰম কৰি উত্তৰ প্ৰদেশৰ অযোধ্যা হ'বগৈ বিশ্বৰ সৰ্ববৃহৎ পৰ্যটনস্থলী বা ধৰ্মীয় পৰ্যটনস্থলী তাৰ বাবে এটা ব্যাপক আয়োজন চলিছে যিহেতু জানুৱাৰী মাহত ৰাম মন্দিৰ মুকলি কৰা হ'ব আৰু ৰাম মন্দিৰ মুকলিৰ পূৰ্বে যিখিনি যাৱতীয় ব্যৱস্থা বিজেপি চৰকাৰৰ নেতৃত্বত যিহেতু উত্তৰ প্ৰদেশত যোগী আদিত্যনাথৰ চৰকাৰ আছে তেওঁ কোনো ধৰণৰ ক্ৰতি তেওঁলোকে ৰখা নাই যিখিনি কৰিব লাগে যেনেধৰণে যাৱতীয় ব্যৱস্থা কৰিব লাগে যিহেতু পৰ্যটকসকল আহিব আৰু ৰাম মন্দিৰ চাবৰ বাবে বা ৰাম মন্দিৰ এটা বৃহৎ চৰ্চাৰ বিষয় বিগত বহু বছৰ ধৰি ৰাম মন্দিৰ চৰ্চাত আছিল কিন্তু যিহেতু এতিয়া প্ৰায় মুকলি কৰা কৰিবলৈ বেছিদিন নাই জানুৱাৰী 24 তাৰিখে মুকলিৰ কথা তো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিব তাৰ বাবে গোটেইখিনি কৰিছে বিশেষকৈ জনাব বিচাৰিছোঁ পৰ্যটকসকলৰ বাবে কেনেধৰণৰ ব্যৱস্থা কৰা হৈছে ইতিমধ্যেই জনাইছোঁ যে জানুৱাৰী উদ্বোধনী অনুষ্ঠানৰ বাবে যি ব্যাপক আয়োজন চলিছে কিন্তু সেই উদ্বোধনীৰ দিনা দেশজুৰি মন্দিৰে মন্দিৰে হ'ব পূজা অৰ্চনা আৰু এই পূজাস্থলীসমূহত উপস্থিত থাকিব 25,000 সাধু সন্যাসী আৰু উপস্থিত থাকিব ৰাম মন্দিৰ মুকলিৰ দিনাখন 5,00,000 ভক্ত এই সমগ্ৰ প্ৰক্ৰিয়াটো ৰাম মন্দিৰ উদ্বোধনী যোনটো প্ৰক্ৰিয়া আছে প্ৰক্ৰিয়াটোত এতিয়া যিখিনি চলি আছে আয়োজন তাৰ টোটেল মুঠ খৰচ হ'ব 32,000 কোটি টকা 32,000 কোটি টকাৰ ব্যয় সাপেক্ষে এই উদ্বোধনী গোটেই প্ৰক্ৰিয়াটোত খৰচ টোটেল পৰিব 32,000 কোটি টকা আৰু অযোধ্যাৰ ৰাম মন্দিৰৰ চৌপাশে মুকলি কৰা হ'ব বা নিৰ্মাণ কৰা হৈছে ইতিমধ্যে নিৰ্মাণ চলি আছে কিন্তু মুকলি কৰা হ'ব 20খন 5-ষ্টাৰ হোটেল যিহেতু পৰ্যটনৰ প্ৰতি লক্ষ্য ৰাখিছে পৰ্যটনৰ কেন্দ্ৰবিন্দু হ'বলৈ গৈ আছে অযোধ্যা যিহেতু তাত 5-ষ্টাৰ হোটেলৰ প্ৰয়োজন আছে সেইবাবে ৰাম মন্দিৰৰ চৌপাশে খুব নিকটৱৰ্তী অঞ্চলতে বা খুব কম ডিষ্টেঞ্চৰ ভিতৰত কিন্তু 5খন 5-ষ্টাৰ হোটেল নিৰ্মাণ কৰা হৈছে যিখনো মুকলি কৰা হ'ব যিহেতু তাৰ কাৰণে মূল লক্ষ্য হৈছে যিহেতু পৰ্যটকসকল আহিব বিদেশৰ পৰা মানুহ আহিব বিভিন্ন ধৰণৰ ষ্টেটৰ পৰা মানুহ যাব যিহেতু ৰাম মন্দিৰ দৰ্শনৰ বাবে যাতে পৰ্যটকসকলে থকাৰ সুবিধা পায় তাৰ বাবে এখন 20খন 5-ষ্টাৰ হোটেল নিৰ্মাণ কৰা হৈছে তাৰ লগতেই ৰাম মন্দিৰ যিহেতু নিৰ্মাণৰ লগে লগে তালৈ ভক্তৰ সোঁত বব তাৰ বাবে কিন্তু প্ৰত্যেকখন ৰাজ্যৰ এটা অতিথিগৃহ অযোধ্যাত নিৰ্মাণ কৰা হৈছে আৰু যাৰটো বিজেপি চৰকাৰৰ নেতৃত্বত কৰা হৈ আছে যিহেতু যেনেকৈ অসমৰ পৰা যদি কোনোবা ব্যক্তি যায় তেওঁ গৈ পেলাই অসমৰ অতিথিশালাত থাকিব পাৰিব তেনেকুৱা ধৰণৰ বাবে প্ৰত্যেক ৰাজ্যৰ একোটাকৈ অতিথিশালাৰ ব্যৱস্থা কৰা হৈছে ৰামৰ পুণ্য জন্মভূমি অযোধ্যাত যিহেতু ৰাম মন্দিৰ নিৰ্মাণ হ'বলৈ মুকলি হ'বলৈ গৈ আছে আৰু তথ্য আশা কৰিছে এইটো জানিবলৈ দিছে ৰাম মন্দিৰ পৰিচালনা কমিটিয়ে যে বছৰি প্ৰায় 12 কোটি ভক্তই ৰাম মন্দিৰ দৰ্শন কৰিব বুলি অনুমান কৰা হৈছে যিহেতু তেওঁৰ বহুত পৰ্যটক আহিব 12 কোটি বছৰি 12 কোটি ভক্তই ৰাম মন্দিৰ চাবলৈ আহিব বা দৰ্শন কৰিব এইটো তেওঁলোকে তথ্য দিছে কেৱল ইমানেই নহয় 332 কোটি টকাৰ ব্যয় সাপেক্ষে অযোধ্যাত নিৰ্মাণ কৰা হৈছে শ্ৰীৰাম আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ এইটো মূল কথা কাৰণ যিহেতু বিদেশৰ পৰা যেতিয়া ভক্তসকল আহিব বিদেশৰ পৰা যিটো বিমান সেৱা থাকিব তাৰ মূল কাৰণ তেওঁ অযোধ্যাত নিৰ্মাণ কৰা হৈছে যাৰ বাবে 332 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে শ্ৰীৰাম আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ নতুনকৈ গঢ় দিয়া হৈছে অযোধ্যা ধ্যান বাছ আস্থান 240 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে অযোধ্যাৰ ৰেল ষ্টেচন আটক ধুনীয়াকৈ সজাই তোলা হৈছে পৰ্যটনৰ কেন্দ্ৰবিন্দু কৰি তোলা হৈছে আৰু ৰেল ষ্টেচনটোক নতুন ৰূপ দিয়া হৈছে যিহেতু বিভিন্ন ভক্তসকল কিন্তু ৰেলতো আহিব যাৰবাবে ৰেলৰ চলাচল ব্যৱস্থাটো সুন্দৰকৈ তাত চোৱা হৈছে বা সেইটোৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছে এক কথাত ক'বলৈ গ'লে
সর্বশক্তিরে অযোধ্যাত রাম মন্দির নির্মাণত নামি পড়েছে বিজেপি সরকার লগতে বিভিন্ন ভক্তগণ সকলো আছে মিলিছে আর দেশবাসীর সুখবর দীর্ঘদিনিয়া অপেক্ষার অন্ত পড়ব রামর জন্মভূমি অযোধ্যাত রাম মন্দির নির্মাণ হব নির্মাণ হয়ে আছে মুকলি হব আর ভক্তই রাম মন্দির দর্শন করব পারিব ধূপ ধূনা শরাই নব্যর দরে সাজু সাজু করা হব রাম মন্দির আর বছরের আরম্ভণিতেই ভক্তর মুকলি করে দিয়া হব এই রাম মন্দির কিন্তু তাক লৈ বহুত চিন্তা চর্চা চলি আছে 2024 চৈধ্যৰ পৰা ২৪ জানুৱাৰীলৈকে ১০ দিনীয়া এক অনুষ্ঠান মানে কার্যসূচী রখা হব অনুষ্ঠান করা হব এই নির্মাণ নির্মাণ সন্দর্ভত কব বিচাৰিছে তিনিমহলীয়া রাম মন্দির নির্মলর নির্মাণ যেহেতু চলি আছে ভূমহলার কাম ইতিমধ্যে সমাপ্ত হয়েছে কিন্তু এই ক্ষেত্রে রাম মন্দির নিয়াকে সিদ্ধান্ত লৈছে যে ১৪ জানুৱাৰীৰ মকর সংক্রান্তির পিছতেই কিন্তু মন্দিরটির মুক্তির কথা চিন্তা চর্চা চলিছে যার বাবে জ্যোতিষীয় জানা অনুসরি ২১, ২২, ২৪ আৰু ২৫ এই জানুয়ারির দিনকিটাত ২১ জানুয়ারি, ২২ জানুয়ারি, ২৪ জানুয়ারি এই দিনকিটা কিন্তু মন্দির রাম মন্দির মুক্তির শুভদিন এই মন্দির পরিচালনা সমিতিয়ে জানিবলে দিছে ইতিমধ্যেই কৈছো যে লোকসভা নির্বাচনের পূর্বে কিন্তু ধর্মীয় বৃহৎ ধর্মীয় পর্যটনস্থলীত পরিণত হব উত্তর প্রদেশের অযোধ্যা রামর জন্মভূমি পুণ্যভূমি অযোধ্যাত ইতিমধ্যে নির্মাণ হয়েছে নির্মাণ শেষ পর্যায়ত আছে রাম মন্দির মুক্তি করব জানুয়ারিত প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে কিন্তু এই কথা চাব লাগিব যে যেহেতু রাম মন্দির নির্মাণ হয়েছে অযোধ্যাত এটা বৃহৎ পর্যটনস্থলী হব যার বাবে সেই অঞ্চলটোত বিভিন্ন ধরনের ব্যবসায় বা ব্যবসায়িক প্রতিষ্ঠান গড় লৈ উঠিব যেহেতু সেই অঞ্চলের মানুষের কারণে এটা খুব শুভ ইঙ্গিত আর যেহেতু ইতিমধ্যে সকল কাম সমাপ্ত হয়েছে আর যাবতীয় কাম কাজও করা হয়েছে জানাইছো ২৫,০০০ সন্ন্যাসী সাধু সন্ন্যাসী থাকিব অনুষ্ঠানত উদ্বোধনী অনুষ্ঠানত ৫,০০০ ভক্তর ভিড় হব আর সমগ্র প্রক্রিয়াটির খরচ হব ৩২,০০০ কোটি টাকা আর বিভিন্ন ধরনের ভক্তগণ আহিব হয়তো বাহিরের কোনো নেতাও আহিব পারে সেটো এতালেকে তথ্য আমার হাতত নাই কিন্তু ফাইভ স্টার হোটেলের পৰা আন্তঃরাষ্ট্রীয় বিমানবন্দরলৈকে আপনার বাস স্থানের পৰা রেল স্টেশনলৈকে সকলো কিন্তু আটক ধুনিয়াকৈ সজাই তোলা হয়েছে এতিয়া মাথো অপেক্ষা রাম মন্দিরের মুকলি হওয়ালৈকে।